অঙ্গীকাৰ ধাৰাবাহিকখনৰ আজি নিশা হ'বলগীয়া এপিছডৰ প্ৰম' বৰ্তমান মুকলি হৈছে। আজিৰ প্ৰম'ত বাৰু আমি কি দেখিবলৈ পাইছোঁ আহকচোন আমি অকণমান চাই লওঁ। আজিৰ প্ৰম'ৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ সমীৰে দেউতাকৰ আগত কৈ আছে, আজি টিনাই এনে বুদ্ধি কটাইছে, বেচেৰী আদ্যা ইনচাৰ্জৰ ওচৰত লাজ পাব লগা হ'ল। তাৰপিছতে আমি দেখিবলৈ পাইছোঁ আদ্যাই কৈ আছিলে কাৰ ভুল আছিল কাৰ ভুল নাই সেইবোৰ এতিয়া বাদ দিয়া, আগলৈ ভুল নহ'বলৈ যত্ন কৰা উচিত, আৰু কাৰণ প্লিজ তাইক তুমি একো নক'বা। তাৰপিছতে আমি প্ৰম'ত দেখিবলৈ পাইছোঁ আদিয়ে আদ্যাক ফোন কৰিছিলে, য'ত আদিয়ে আদ্যাক কৈ আছিলে অঁ বাচি গ'লো, তোমাৰ যে মুডটো ভাল হৈ আছে, তোমাৰ খং উঠি থকা বুলি ভাবি মোৰ ভয়ে লাগিছিল। চ' বন্ধু বান্ধৱীসকল, আজি নিশা 9:30 বজাত ৰং টিভিত আহিবলগীয়া অংগীকাৰ ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনো টিপি দিবলৈ নাপাহৰিব।